ভূমিস্খলনৰ অন্য এক ভয়ংকৰ ঘটনা। মুখলধাৰ বৰষুণৰ ফলত কোমল হৈ পৰা পাহাৰৰ মাটি তললৈ খহি পুতি পেলালে কমেও ২০জন লোকক। মৃত্যু নিশ্চিত হৈছে ৮জনৰ। ভূমিস্খলনৰ এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে চুবুৰীয়া ৰাজ্য মণিপুৰৰ ননি জিলাত। ইম্ফল জিৰিবাম ৰেলপথৰ টুপুল ইয়াৰ্ডৰ ওচৰতে থকা নতুন লাইনৰ নিৰ্মাণথলীত এই ভূমিস্খলনৰ ঘটনা সংঘটিত হয়। সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত ১০৭ টেৰিটৰিয়েল সেনাৰ এটা চাউনী। বিয়লি ঘটনাস্থলীত উপস্থিত হৈ গৈ মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং বুজ লয় পৰিস্থিতি তথা ক্ষয় ক্ষতিৰ। এক সূত্ৰৰ খবৰ, নিহত ৮জনৰ ভিতৰত ৭জনেই টেৰিটৰিয়েল আৰ্মিৰ জোৱান, বাকী ১জন ৰেলৱে বিভাগৰ কৰ্মচাৰী। লগে লগে আৰম্ভ হোৱা উদ্ধাৰ অভিযানত সেনা নিয়োগ কৰা হৈছে। ঘটনাৰ বিৱৰণী মতে ননি জিলাৰ মাখুৱাম নামৰ এই স্থানত টেৰিটৰিয়েল সেনাৰ চাউনীৰ ওচৰতে নিৰ্মাণ কাৰ্য চলি আছিল ৰেল বিভাগৰ এটা প্ৰকল্পৰ। বুধবাৰে শেষ নিশা সংঘটিত হয় ভূমিস্খলনৰ ঘটনাটো। ঘটনাস্থলী যথেষ্ট দুৰ্গম হোৱা বাবে বৃহস্পতিবাৰে পুৱাৰ ভাগতহে ঘটনাটোৰ বিষয়ে প্ৰচাৰ হয়। দুপৰীয়া পৰ্যন্ত ১৩জন লোকক আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে। তাৰে ১জনৰ অৱস্থা অতিকে সংকটজনক। অৱশ্যে মৃতকৰ সংখ্যা বৃদ্ধি পাব পাৰে, কাৰণ বিয়লিৰ ভাগৰ খবৰ সন্ধানহীন হৈ থকা লোকৰ সংখ্যা কমেও ২৩। উল্লেখযোগ্য যে তামেংলং আৰু ননি জিলাৰ মাজেৰে প্ৰবাহিত ইজাই নামৰ নৈখনৰ পানী পাহাৰীয়া এক দ ঠাইত জমা হৈ পুখুৰীৰ দৰে গাঁতৰ সৃষ্টি হৈছিল। তাৰ পৰাই পানী বাগৰি ভূমিস্খলনৰ ভয়াৱহ ঘটনাটো সংঘটিত হয়। এই প্ৰতিবেদন প্ৰস্তুত কৰাৰ সময়তো অব্যাহত ৰৈছে উদ্ধাৰ অভিযান, কিন্তু বতৰ এতিয়াও প্ৰতিকূল। ব্যুৰো ৰিপৰ্ট এন ডি ২৪। আপুনি চাই আছে এন ডি ২৪, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।